সকলোকে স্বাগতম জনাইছোঁ কিয় কিছুমান মানুহ সুখী আৰু কিছুমান মানুহ দুখী কিয় কিছুমান মানুহ সফল আৰু কিছুমান বিফল আপুনি মাহত কিমান টকা ইনকাম কৰে আৰু কিমান টকা খৰচ কৰে আপোনাৰ লোন বা অন্য কিছু ধাৰ আছে নেকি আপুনি কিয় লোন বা ধাৰ ল'ব লগা হ'ল আপুনি দিনটোত কিমান টকা এনে ফাল্টু কামত খৰচ কৰে যেনে ধৰক তামোল খোৱা চিগাৰেট খোৱা মদ আদি খোৱা কামত আপোনাৰ বেংক বেলেঞ্চ কিমান আছে মাহত কিমান টকা সঞ্চয় কৰে আমাৰ মধ্যবিত্তসকলৰ সঞ্চয় যিমান আছে তাতকৈ বেছি ধাৰ আছে লোন আছে বছৰত কেইবাৰ শ্বপিং মললৈ যায় তাত কিমান টকা খৰচ কৰে ঘৰৰ বাহিৰত খোৱাৰ নামত কিমান টকা খৰচ হয় আপুনি নিজ ঘৰত থাকেনে নে ভাড়া ঘৰত থাকে এই পৃথিৱীত আমি যিমানবোৰ বস্তু বা সামগ্ৰী দেখিবলৈ পাওঁ সেই সকলোবোৰ বস্তু বা সামগ্ৰীৰ প্ৰয়োজন আছেনে যুৱকসকলে ডেইলি যি পৰিমাণৰ টকা বাহিৰা কামত খৰচ কৰে সেই টকা নিজে ইনকাম কৰা টকা নে নে ঘৰৰ পৰা লোৱা টকা বছৰত ভ্ৰমণ কৰিবলৈ ক'ৰবাত যায়নে কলৈ যায় কেনেকুৱা স্থানলৈ যায় আমি জীৱনত যিবোৰ কৰি আছো সেইবোৰৰ প্ৰয়োজন আছেনে আমি এইবোৰ কথা চিন্তা কৰি চোৱা উচিত জীৱনৰ কোনো ভৰচা নাই যদি জীবন এদিন নহয় কোনেও কব কোনে কিমান দিন জীয়াই থাকিব জীয়াই থকা দিনকেইটা বাহ্যিক রং ধেমালির প্রয়োজন আছেনে নে শান্তিৰ প্ৰয়োজন শান্তিত জীয়াই থাকি আমার কি বস্তুৰ প্ৰয়োজন সেইটো চিন্তা করার আমার পৰম কৰ্তব্য জীৱনত সুখ দুখ সকলোৰে জীৱনলৈ আহে ভৱিষ্যত আহিব লগা দুখ বিপদৰ বাবে আগৰ পৰাই প্ৰস্তুত হ'ব লাগে জীৱনত সুখ শান্তিৰ বাবে কিছু এৰা ধৰাৰ প্ৰয়োজন সফল হ'বলৈ ধৈৰ্যৰ প্ৰয়োজন ne bayağı.